হ্যালো ফ্রেন্ডস, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভাল, মোৰো ভাল। আৰু আপোনালোকৰ সকলোকে মই প্ৰিয়ংকা কালেকশ্যন চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ এইখন মেখেলাৰ ফুলৰ চানিকি। এইটো একচুৱেলি মগৰ ফুলৰ হয়। যদি আপোনালোকে মোৰ এই মেখেলাখনৰ কালেকশ্যন চোৱা নাই, একেবাৰে শেষত ধুনীয়াকৈ স্ক্ৰীণত দি দিম। দুখন মেখেলাৰ কালেকশ্যন মই একেলগে দিছিলোঁ আৰু এইটো ওলট পালটকৈ আছে সমুখাসমুখী কৰি। চ' মই এটাই দিম, যিহেতু এটাই হয় জাষ্ট ওলট পালট কৰি দিয়া হৈছে। চ' এইটো হৈছে ফুলৰ চানিকিটো, যিটো পেনেৰে দেখুৱাই আছোঁ মই। সেইটো ছাইডৰ পৰা যদি আপোনালোকে কৰে, মানে এইটো ফালৰ পৰা ফাৰ্ষ্টতে, তাৰপিছত যদি ওপৰৰ পৰা যিখিনি আপোনালোকে পাহি পাহি তাত দেখা পাই আছে সেইখিনি আগে যদি কৰি লয় তেতিয়াহ'লে আপোনালোকৰ প্ৰব্লেম নহ'ব। এইখিনি কৰা হোৱাৰ পিছত আপোনালোকে যোনখিনি মই পিংক কালাৰ পেনেৰে কৰিছোঁ এইখিনি ধুনীয়াকৈ কৰি ল'ব। তাৰপিছত এইটো কৰিব, তাৰপিছত মাজৰ যিটো আছে সেইটো কৰিলে অট'মেটিকেলি মিলি যাব, একো ভুল নহয়। কিন্তু মই আপোনালোকক ইয়াতে তলৰ পৰা ধুনীয়াকৈ দেখুৱাই যাম। আৰু ষ্টাৰ্টিং ইয়াৰ পৰা কৰিব লাগিব। এইটো আৰু এইটো একে হয়, যোনটো দুটা ঘৰ বহুৱাই, তিনিটা ঘৰ গেবেৰে দুটা ঘৰ বহুৱাইছোঁ যে, সেইখিনিৰ পৰা ষ্টাৰ্টিং কৰি গোটেই ফুলটো ওপৰলৈ কৰি যাব লাগিব। চ' এনেকৈ মই জুম কৰি দেখুৱাই দিম তলৰ ভাগৰ পৰা, যাতে বুজাত সুবিধা হয় সেইটো কাৰণে। কিন্তু তেনেকৈও কৰিব পাৰে যেনেকৈ মই আপোনালোকক দেখুৱাইছিলোঁ। চ' সেনেকৈ কৰিলেও আপোনালোকৰ সুবিধা হ'ব, আৰু যিসকলে বিচাৰিছে এনেকৈও কৰিব পাৰিব। আৰু যিটো ওপৰৰ ডিজাইনটো দেখিছে সেই ডিজাইনখিনি খুব ধুনীয়া লাগে, তো সেইটো আপোনালোকে কৰিবও পাৰে। নতুবা কাট কৰি আধাখিনিৰ পৰা কৰিলে ডাইৰেক্টলি তেনেকৈও মগৰ ফুল হ'ব। কিন্তু মেখেলাখনত যেনেকুৱা আছে তেনেকুৱাই মই ফুলৰ চানিকিটো আপোনালোকক দি দিছোঁ। যিসকলক লাগে ধুনীয়াকৈ তুলি ৰাখিব পাৰিব, যিহেতু কাপোৰ বোৱাসকলৰ বাবে নিউ নিউ ফুলৰ ডিজাইনবোৰ বিচাৰি থকাই হয়, বিচাৰি মানে ময়ো আগতে বহুত বিচাৰিছিলোঁ তেনেকৈ। চ' সেইবোৰ কালেকশ্যনকে আপোনালোকৰ ওচৰলৈ লৈ আহি আছোঁ। আৰু এইটো মগৰ ফুল ইজি হয়, ইয়াতকৈ সহজ সহজ মগৰ ফুলৰ চানিকি মই অলৰেডি দিছোঁ। সেয়া যদি আপোনালোকে চোৱা নাই চাব পাৰে, ডেছক্ৰিপশ্যনতো দি দিম আৰু শেষত স্ক্ৰীণতো আপোনালোকে পাই যাব। যিহেতু ইমানখিনি দিব নোৱাৰোঁ, আপোনালোকে ধুনীয়াকৈ প্লে'লিষ্টত গৈও চেক কৰি চাব পাৰে। আৰু সম্পূৰ্ণ ফুলটো, মগৰ ফুলটো দেখুৱাই দিছোঁ, আপোনালোকে স্ক্ৰীণশ্বট মাৰিও ধুনীয়াকৈ যাতে তুলি ৰাখিব পাৰে সেইটো কাৰণে ধুনীয়া সম্পূৰ্ণ ফুলটো দেখুৱাই ৰাখিছোঁ, যাতে সুবিধা হয় আপোনালোকৰ বুজাত। চ' বুজি পাইছে নে? আৰু ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিল চাই পেলাই কমেণ্ট কৰি জনাব। পুনৰ নতুন ভিডিঅ' সৈতে আপোনালোকক আকৌ লগ পাম। এইকেইদিন মই আপোনালোকক ফুলৰ চানিকে দি আহিছোঁ আৰু অতি সোনকালে লৈ আহিম মেখেলা চাদৰ কালেকশ্যন। চ' অহাকালি আকৌ লগ পাম। পুনৰ আপোনালোকক আগো কৈছোঁ যে আপোনালোকে মোৰ ভিডিঅ'জবোৰ 3 বজাত পায় আৰু শ্বৰ্টছবোৰ 5:30। চ' ভিডিঅ'টো আজিলৈ এইখিনিয়ে। টাটা, বাই বাই।